তো বন্ধুসকল, আজি এইটো ভিডিওত আপোনালোকক আধার কার্ড আর পান কার্ডৰ লিংক কেনেকে কৰা হয় সকলোবিলাক ফুল ডিটেইলস আপোনালোকক জনাই দিম। তো আপোনালোকে এই ভিডিওটি হেকলিকে চাব আর আপোনালোকে 30 জুনৰ আগত আধার কার্ড আর পান কার্ডৰ লিংক কৰিব লাগিব। আর আপোনালোকে কি ওয়েবসাইটত গৈ কেনেদৰে অনলাইন দ্বারা আধার কার্ডত লিংক কৰিব, আধার কার্ড আর পান কার্ডৰ লিংক কৰিব সকলোবিলাক জনাই দিম। কিয়নো এতিয়া ঘৰৰ বাহিৰত গৈ কম্পিউটার দোকানত অনলাইন দোকানত অনলাইন কৰিবলৈ অলপ অসুবিধা হয়। কিয়নো বর্তমান যেটো পরিস্থিতি, সেই পরিস্থিতি হলে আপোনালোকে ঘৰতে কেনেদৰে মোবাইলত আধার কার্ড আর পান কার্ডৰ লিংক কৰিব সকলোবিলাক ডিটেইল জনাই দিম। তো আপোনালোকে চাই থাকিব। তো প্রথমে আপোনালোকে গুগল সার্চ কৰিব ই ফিলিং বুলি এটা ওয়েবসাইট, যেটো হৈছে ইনকাম টেক্স ডিপার্টমেন্টৰ হয় এইটো ওয়েবসাইট ই ফিলিংস। আপোনালোকে চাব পাৰে, আপোনালোকৰ স্ক্ৰিনত দি দিছোঁ, ই ফিলিংস বুলি সার্চ কৰিব। তাৰপিছত তাত সার্চ কৰাৰ লগে লগে প্ৰথম যেটো অপশ্যন আছে, প্ৰথম যেটো লিংক আছে ইনকাম টেক্স ডিপার্টমেন্ট, তো ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে নতুন এখন ইন্টাৰফেচ আহিব, চাব পাৰে এনেকুৱা এখন ইন্টাৰফেচ। আৰু এইখন ইন্টাৰফেচত যেটো লিংক আছে, লিংক আধাৰ বুলি আপোনালোকে দেখিবলৈ পাইছে, ছেকেণ্ড যিটো অপশ্যন তাত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত এনেকুৱা এখন ইন্টাৰফেচ আহিব, যিখন ইন্টাৰফেচত আপোনালোকে পান কার্ডৰ নাম্বাৰ, আধাৰ কার্ডৰ নাম্বাৰ আৰু যিজন ব্যক্তি আধাৰ কার্ড আৰু পান কার্ডৰ লিংক কৰিব সেইজন ব্যক্তিৰ নাম আৰু লগতে এটা মোবাইল নাম্বাৰ, যিটো মোবাইল নাম্বাৰ আপোনালোকে ইউজ কৰা হ'ব লাগিব। কিয়নো সেই মোবাইল নাম্বাৰত এটা ওৱান টাইম পাছৱৰ্ড যাব, অটিপি যাব, যিটো অটিপি আপোনালোকে ইয়াত ছেট কৰিব লাগিব। আৰু লগতে দুটা অপশ্যন আছে, যি দুটা অপশ্যন আপোনালোকে ফিল আপ কৰিব লাগিব। দিয়া আছে আই হেভ অনলি ইয়াৰ অফ বাৰ্থ ইন আধাৰ কার্ড। যদিহে আপোনালোকৰ আধাৰ কার্ডত অকল বয়সটো দিয়া থাকে বা যদিহে ডেট অফ বাৰ্থৰ যিটো চনটো দিয়া থাকে, তেতিয়াহ'লে আপোনালোকে ইয়াত ক্লিক কৰিব, এই প্ৰথম যিটো অপশ্যন তাত ক্লিক কৰিব। যদিহে আপোনালোকৰ আধাৰ কাৰ্ডৰ সম্পূৰ্ণ জন্ম ডেটটো দিয়া থাকে, তেতিয়াহ'লে আপোনালোকে ওপৰটোত ফিল আপ কৰিব নালাগে, ইয়াত দিব নালাগে টিক মাৰ্ক, এইটো টিক মাৰ্ক দিব লাগিব। আপোনালোকে নিশ্চয় গম পালে যে যদিহে আপোনালোকৰ আধাৰ কাৰ্ডত গোটেই ফুল ডেট অফ বাৰ্থ আছে, তেতিয়াহ'লে আপোনালোকে এই ছেকেণ্ডটোত অপশ্যনত ক্লিক কৰিব, যদিহে নাই তেতিয়াহ'লে প্ৰথমটো অপশ্যনত ক্লিক কৰিব। আপোনালোকক দেখাব চেষ্টা কৰিম, মই মোবাইল নাম্বাৰ এটা দি দিছোঁ আপোনালোকক প্ৰুফ হিচাপে দেখাম যিটো অটিপি অহাটো। আৰু যিহেতু মোৰ আধাৰ কাৰ্ডত সম্পূৰ্ণ ডিটেইলছ, মোৰ যি ডেট অফ বাৰ্থ সম্পূৰ্ণকৈ দিয়া আছে আধাৰ কাৰ্ডত, সেইকাৰণে মই আই এগ্ৰি ভেলিড মাই আধাৰ ডিটেইলছ ইয়াত দিছোঁ। আৰু আপোনালোকে চাব পাৰে ইয়াত লিংক আধাৰত ক্লিক কৰিব, চাব পাৰে লিংক আধাৰ যিটো অপশ্যন তাত ক্লিক কৰিব। তো তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো ভেলিড নাম্বাৰ দিছিলে, যিটো মোবাইল নাম্বাৰ দিছিলে, সেইটোলৈ অটিপি আহিব। চ' চাব পাৰে মোৰ লগালে, তো চাব পাৰে আপোনালোকে মোৰ তালৈ লগালগ আহি গ'ল অটিপি। তো অটিপিটো ভৰাই লওঁ। তো আপোনালোকে অটিপিটো ছেট কৰাৰ পাছত ভেলিডেট ইয়াত মাৰিব। তো চাব পাৰে ছাকচেছফুলি মোৰ যিটো লিংক কৰা হৈ গ'ল আধাৰ কাৰ্ড আৰু পান কাৰ্ডৰ লগত, চাব পাৰে আপোনালোকে মেছেজটো লিংক আধাৰ মেছেজ চাব পাৰে আপোনালোকে ছাকচেছফুলি। তো আপোনালোকে অ'কেত ক্লিক কৰিব, অ'কেত ক্লিক কৰাৰ লগে আপোনালোকৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ডৰ যিটো লিংক, সেই লিংক কৰা হৈ গ'ল। তো এইটো ভিডিঅ' আছিল, যদি ভিডিঅ' চাই ভাল পাই লাইক কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব, আনেও এইটো ভিডিঅ' চাই আধাৰ কাৰ্ড আৰু পান কাৰ্ডৰ লিংক কৰিব পাৰিব।